নমস্কাৰ সকলোকে আহকচোন আজি আমি জাতিলাও ক্ষীৰ বনাওঁ তাৰ কাৰণে এয়া মই এটা জাতিলাও লৈছো জাতিলাওটো এতিয়া প্ৰথমতে মই ধুনীয়াকে কাটি লম এই লাওটোক বহুতে পানীলাও বুলিও কয় আমাৰ ফালে আমি জাতিলাও বুলি কওঁ সেইটো গোল হয় কিন্তু দীঘলীয়া জাতিলাও আছে আপোনালোকে দীঘলীয়া জাতিলাউটো জাতিলাউটো কাটি লোৱাৰ পিছত এতিয়া যোনখিনি গুটিৰ অংশ গুটেইখিনি কাটি এৰুৱাই পেলাই দিব লাগিব আমি পিছৰ আমি গুটি নথকা খিনিহে ব্য়ৱহাৰ কৰিম তাৰপিছত গুটি খিনি এৰুৱাই লোৱাৰ পিছত এতিয়া মই জাতিলাউতো ধুনীয়াকে বাকলি খিনি গুচাই লৈছো বাকলি টো অলপমান ডাঠকে গুচাব আৰু গোটেইখিনি ধুনীয়াকে বাকলিখিনি গুচাই ল'ম গোটেইখিনি বাকলি গুচাই এইখিনি ধুই ললো আৰু মই এখন পিহনা লৈ ললো পিহনা ডাঙৰ চাইডে এইখিনি এনেদৰে পিহি লওক মই গোটেইখিনি ধুনীয়াকে পিহি ললো সেয়া মই লগতে লৈ লৈছো দুচামুচ মানৰ জোখৰ চাগু চাগুখিনি মই তিয়াই ৰাখিছিলো আৰু সেইখিনিও ইয়াত মই ব্য়ৱহাৰ কৰিম এতিয়া আমি খীৰ খিনি বনোৱা আৰম্ভ কৰিম আনফালে গেছত মই দুচামুচ জোখৰ ঘি দি দিছো ঘিখিনি গৰম হোৱা তেতিয়া মই ড্ৰাই ফ্ৰুইট খিনি লম ড্ৰাই ফ্ৰুটছত আছে কাজু খিচমিচ পিষ্টা আৰু এলমন আপোনালোকৰ ঘৰত যি যি ড্ৰাই ফ্ৰুইট থাকে সেইখিনি ব্যৱহাৰ কৰিব পাৰিব প্ৰথমতে ড্ৰাই ফ্ৰুইটছ খিনি মই ঘিত অকণমান সময় ভাজি ললো যেতিয়া খিচমিচ খিনি ফুলি আহিছে তেনেকুৱাতে মই ড্ৰাই ফ্ৰুইটছ খিনি ইয়াৰ পৰা কাঢ়ি ললো এতিয়া ৰৈ যোৱা ঘিখিনিতে মই এখিলা তেজপাত দি দিছো আৰু এতিয়া ইয়াত ৰুকি লোৱা জাতিলাওখিনি দি দিলো এতিয়া জাতিলাউ খিনি কেঁচা গোন্ধ যোৱালৈকে এইখিনি ভালদৰে ভাজি থাকিব লাগিব এতিয়া মই ঘিউ খিনিৰ লগত ভালদৰে এইখিনি এবাৰ মিক্স কৰি ললো আৰু এতিয়া এইখিনি ঢাকন দি কিছু সময়ৰ কাৰণে মই ভাজি লম আৰু চাওক কিছু সময় ভাজাৰ পিছত এইখিনি এনেধৰণৰ হৈছে আৰু অকণমান জহি গৈছে এইখিনি ভালদৰে আকৌ অকণ কিছু সময় মই সিজা ভাজি ল'ম এতিয়া ইয়াত মই দি দিছো আধা বাতি জোখৰ চেনি চেনিটো আপোনালোকে সোৱাদ অনুসৰি কম আৰু বেছি কৰিব পাৰে আৰু চেনিখিনি দিয়াৰ পিছত মই জাতিলাউখিনিৰ লগত ভালদৰে মিক্স কৰি ললো আৰু এতিয়া ইয়াত দি দিছো দুটা এনেদৰে ইলাচি ফালি পেলাই দি দিছোঁ যাতে ফ্লেভাৰটো আহে ইলাচি দুটা দিয়াৰ পিছত এইখিনিৰ লগত এবাৰ মিলোৱাৰ পিছত মই এইখিনি ঢাকন দি দি আৰু কিছু সময় ভাজিছো যাতে ইয়াৰ পৰা ওলোৱা পানীটো শুহি যায় এইখিনি কিছু সময় ভজাৰ পিছত পানীটো শুহি গৈছে এতিয়া ইয়াত মই দি দিছো আধা লিটাৰ গাখীৰ গাখীৰখিনি দিয়াৰ পিছত মই এইখিনি জাতিলাও খিনিৰ লগত ভালদৰে এবাৰ মিক্স কৰি লৈছো আৰু এইখিনি মিক্স কৰাৰ পিছত এতিয়া ইয়াত দি দিছো দুচামুচ জোখৰ যে চাগু তিয়াই ৰাখিছিলো চাগু খিনি টুকি পেলাই জাতিলাউ খেনে ধৰণৰ হৈছে ধুনীয়া এটা জোখত ডাঠ হৈ আহিছে আৰু জাতিলাও খীৰ খিনি প্ৰায় ৰেডি হৈ গৈছে এতিয়া একেবাৰে শেষত ইয়াত মই দি দিছো ভাজি ৰখা ড্ৰাই ফ্ৰুটছ খিনি অকনমান মই ৰাখি দিছো পিছত ডেকৰেচনৰ কাৰণে গোটেই ড্ৰাই ফ্ৰুইটছ খিনি দিয়াৰ পিছত ভালদৰে এবাৰ মিক্স কৰি ললো আৰু এয়া মোৰ চাওক জাতিলাও পায়স ৰেডি হৈ গল দেখিছে নহয় এই জাতিলাও পায়সবিধ বনাবলৈ একেবাৰে সহজ আৰু খুব কম সময়তে অতি সহজতে ৰান্ধি খাব পৰা যায় আপোনালোকে জাতিলাও পায়স ৰান্ধি খোৱা নাই এবাৰ ৰান্ধি খাই চাবচোন সঁচাকৈয়ে কৈছো বহুতে ভাল লাগে আৰু খালে গম নাপাব যে জাতিলাও কিবা একেবাৰে মই আপোনালোকক পৰিৱেশন কৰি দেখুৱালো আৰু দেখিবলৈ ভাল লাগিব কাৰণে ওপৰত এনেদৰে মই ভাজি ৰখা ড্ৰাই ফ্ৰুইটছেৰে সজাই দিলো যদি আপোনালোকে এনেদৰে জাতিলাও ক্ষীৰ কেতিয়াও বনাই খোৱা নাই এবাৰ বনাই খাই চাবচোন সঁচাকৈয়ে কৈছো বহুতে ভাল লাগে শেষত মোৰ আজি জাতিলাওখি ৰেচিপিটো কেনে পালে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে মোৰ পেজটো ফ'ল' কৰি দিব আজিলৈ পাই বাই